আজিহে মনটো ভাল লাগিছে দেই, আজি চাগে ৰিলিজ দিব আৰু, ঘৰলৈ যাবলৈ পাম। নহ'লে ইয়াত যে বহি বহি ইমান আমনি লাগে নহয়, ঘৰলৈ গৈহে কিবা শান্তি লাগিব। অঁ, আজি ডক্টৰে ৰিলিজ দিম বুলি কৈছে, এই ৰিপৰ্ট এটা আহিলেই বোলে ৰিলিজ দিব। নাই, এয়া মিঠাই লৈ আহিলোঁ দেই। অঁ, মিঠাই খাম বাৰু, কিন্তু ৰিপৰ্টটো আহিলে নাই তই সুধিছিল নি? অঁ, মই সোধাই নাই নহয়, ডক্টৰে চাগে নিজে দিবহি নেকি? অঁ হ'ব, তেন্তে অলপমান ৰৈ দিওঁ, মিঠাইটো একেবাৰে ঘৰত গৈহে খামগৈ আৰু, ডক্টৰ চাহকো খুৱাই দিবি। অঁ হ'ব দে। এক্সকিউজ মি। অঁ ছাৰ আহক। আপোনালোকৰ বাকী থকা ৰিপৰ্টটো আহিছে, এতিয়া আপোনালোক কনফাৰ্ম পজিটিভহে আহিছে, আপোনালোকৰ কোনো চিন্তাৰ কাৰণ নাই। অঁ, আপোনালোকে তাইক আজিয়ে ঘৰলৈ লৈ যাব পাৰিব। তেন্তে বৰ ভাল কথা হ'ব। কিন্তু যোৱাৰ আগতে আপোনালোকৰ কিছুমান ডকুমেণ্টছ ক্লিয়াৰ কৰিব আছে, সেইখিনি কৰি থৈ যাব। মানে এই ৰিপৰ্টবিলাকৰ আপোনালোকে ফিজটো দিয়া নাই নহয়, তাৰ ফিজটো আৰু মই পেচেণ্ট চোৱাৰ ফিজকেইটাৰ কথা কৈছোঁ, সেইকেইটাও দি থৈ যাব আকৌ, নাপাহৰিব। অ' ছাৰ, সেইকেইটা সেইকেইটা এনেও দি থৈ যাম, মই আকৌ বেলেগ কিবা ডকুমেণ্টছ বুলি ভাবিছিলোঁ। তেন্তে আপোনালোকে ফিজটো দি থৈ যাব, মই আহিছোঁ। অহ, এইটো আপোনালোকৰ ৰিপৰ্ট লৈ লওক। অ'কে ছাৰ, থেংক ইউ। তেন্তে এতিয়া ঘৰলৈ নিয়াৰ ব্যৱস্থা কৰিব লাগে। অঁ, তোমালোকে তাৰ লৈ আনা, মই ফিজ পাতিবিলাক ক্লিয়াৰ কৰি পেলাই গাড়ীখন উলিয়াওঁগে। অঁ ঠিক আছে তই যা। আইঅ, ঘৰলৈ যাম বুলি ইমান ফূৰ্তি লাগিছে নহয়, লাগিবই আৰু, এতিয়া লাহে লাহে নামা। অঁ নামিছো দেই, হৈ গ'ল, এতিয়া বৈ লগ যাওঁ। আহা আহা, তই চব এইবিলাক পইচা চইচা ভালকৈ দি থৈ আহিলি নহয়? অঁ মই চব ভালকৈ দি থৈ আহিছোঁ, আজি যে মোৰ ইমান ফূৰ্তি লাগিছে, মই কেনেকৈ কওঁ মানে, মই ক'বলৈ আৰু মোৰ ভাষা নাই, ইমানেই ভাল লাগিছে আজি। লাগিবই আৰু, এইটো আনন্দ বৰ বেলেগ আনন্দ নহয়, পুৱাইহে বুজি পায়। হয় দেই বিয়নী, আপুনি একদম মোৰ মনৰ কথাটো কৈ দিলে আৰু। আমাৰ মায়ে গেছ আহিলি নি বাৰু? এই এইবোৰ মন ভাল লাগোঁতে আৰু কিবা কিবি ওলাই গৈছে আৰু। আমাৰ ঘৰ পালোহি আৰু দেই। অঁ পাইছোহি, লাহে লাহে নামিবা দেই। উফ, ইমান গৰম, পালোহি আৰু দেই। ৰ'বা ৰ'বা বাৰু, তুমি এতিয়া নোসোমাবা, সেইটো লাগিছো দেই। কেলে বা আকৌ সোমাব নাই দিয়া, ঘৰ পালোহি আকৌ সোমাব নাই দিয়া। ৰহ, ঘৰতো কেনিও নেযা, সোমাব পাবি। এতিয়া সোমাবা ৰ'বা, এতিয়া তুমি ইয়াত লাহেকৈ ভৰিটো লগাই ভিতৰলৈ সোমাই আহা। হৈ গ'ল, এতিয়া সোমাই আহা। কিমান দিনৰ মূৰত আজি ঘৰৰ ভিতৰত সোমাব পাইছোঁ। মই যাওঁ দেই, চেঞ্জ কৰি লওঁগে, ইমান গৰম হৈছে নহয়। আমিয়ে যাওঁ নে বিয়নী, বৈ পটানি, বৌলৈ যাওঁ, কিবা কিবি এটা বনাই মেলি খাই লওঁগে, এইকেইদিনা তাত খোৱা কিনো খাইছোঁ একো গমেই নাপাওঁ। বিয়নী আজি কেই তাৰিখ হ'ল বাৰু? হেৰি আজি, অঁ আজি 5 জুন অকমান। অঁ আজি 5 জুনি, বৰ ভাল দিন দেই আজি। সেই আজি বিশ্ব পৰিৱেশ দিৱস নে কি সেয়া নহয় জানো? অঁ বিয়নী, আজি বিশ্ব পৰিৱেশ দিৱসেই হয়, আজি এই শুভ দিনটোত আমিও এটা শুভ কামেই কৰোঁ ন, কি কৰিব নো মা? ৰ'বা নাইপিয়াকো মাতো, সি বা কি কয়। নাইপিয়াও এইফালে আছোন। বিশ্ব পৰিৱেশ দিৱসৰ দিনটো কিন্তু সৰুতে বিৰাট ভাল লাগিছিলে, আমি স্কুলে একদম পুলি লৈ লৈ স্কুলতে ৰোগে, ইমান ভাল লাগে। অঁ অঁ, মই কেলৈ মাতিছিলি ক? অঁ তই আহিলি, মই এটা কথা ভাবিছোঁ, সেইটোকে ক'বলৈ তোকো ইয়ালৈ মাতিলোঁ। কওকচোন মা। মই ভাবিছোঁ আজি বিশ্ব পৰিৱেশ দিৱস এই পবিত্ৰ ক্ষণত আমাৰ ঘৰলৈও যেতিয়া এটা ভাল খবৰ আহিছে, কিয়নো আমি এটা গছপুলি নুৰোঁ, বিশ্ব পৰিৱেশ দিৱসৰ নামত এটা গছপুলি আমাৰ পটানী হাতে ৰোৱা যাওক, তহঁতি বা কি ক? অঁ ভাল ভাবিছে দেই, মই এতিয়াই গছপুলি এটা লৈ আনো আৰু পটানী দ্বাৰা সেইটো ৰোৱা হ'ব। অঁ যা যা। বিয়নীয়ে কিন্তু এইটো ভাল ভাবিছে, গছ নাথাকিলে আমি জীয়াইও থাকিব নোৱাৰোঁ, গছ ৰোৱাটো আমাৰ কাৰণে ভাল। অঁ তাকেহে, আজিকালি ইমান বনাঞ্চল ধ্বংস কৰিছে, গছ গছনি কাটি একদম শেষ কৰি পেলাইছে, চাৰিওফালেতো প্ৰদূষণ আছেই। অঁ সেইকাৰণে গছজোপা ৰুলে আমাৰ পাছলৈকেও থাকি যাব। অঁ ঠিকেই ভাবিছে দেই, মই তুমিয়ে ৰোৱাটো বিচাৰিছোঁ, পিছলৈ নাতি নাতিনীলৈও থাকি যাবগৈ। মা, এইটো মই পুলি আনিলোঁ দেই। অঁ আনিলি ন, হেৰি ক, তই এতিয়া এইটো ইয়াতে থৈ যা, তাৰপিছত সেই আমাৰ দুৱাৰমুখতে তই সেই গাঁতটো খান্দগৈ, তাৰপৰা তাতে গছজোপা ৰুই দিব লাগিব, যা। অঁ হ'ব, আমাৰ সেই পদূলি মুখত ন? অঁ সেইখিনিতে ভাল হ'ব, সেইখিনিতে খান্দিব। বৈ এতিয়া পুলিটো ৰুবগৈ লাগে। অঁ ব'লা বিয়নী, ব'লক, ধুনীয়া পুলিটো, ব'লা লৈ ব'লা। হ'ল নে তো গাঁত খান্দি? অঁ মা হ'ল হ'ল, এতিয়া ৰুব পাৰ, যোৱা আৰু আগে। হৈ গ'ল দেই, চাওঁ মোক দিয়াই দেখোঁ, মই কৈ দিওঁ। বন্ধুসকল, আপোনালোক সকলোলৈকে বিশ্ব পৰিৱেশ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, আমি আজি গছপুলি ৰুলোঁ, আপোনালোকেও নিজৰ ঘৰত এটা এটা গছপুলি আজি দিনটোত ৰোপণ কৰক।
এইটো চাওক আমি ৰোৱা পুলিটো। তেন্তে বন্ধুসকল, আজি খণ্ডটো ইমানলৈকে থাকিলে। যদি আমাৰ খণ্ডটি চাই ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটোলৈ যদি নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকন দবাবলৈ নাপাহৰিব।